একো এটো লাইফ টাইম তাৰমানে ন লাইফ টাইম একদম ৱাটাৰ কালাৰ নহয় এইটো যিটো হেৰি হয় এনামেল পেইণ্ট হয় ইয়াত কাপোৰ ধুব পাৰি যিমান কাপোৰ ধুব এইটো চাফা হ'ব হেল্ল' নমস্তে নমস্কাৰ মাই শিৱ ৱেলকাম বেক টু মাই চেনেল লেজেৰি ব্লগছ আপোনালোক কেনে আছে সকলোৰে ভাল চ' আমি ক'ত গৈ আছোঁ থাম্বনেইল আৰু টাইটেল দেখি সেইটো গম পায়ে গৈছে চ' সেয়াই ৰাভা হাছং সাংস্কৃতিক সমাৰোহ 2021 দেখুৱাবলৈ গৈ আছোঁ মই মাকৰিলে আচলতে মই গম নাপাওঁ যে এই সমাৰোহটো হৈ আছে মোৰ ৰাতিপুৱা আজি মোৰ লগৰ এজনে মোক ফোন কৰিলে তো ফোন কৰি সি ক'লে যে এনেকুৱা এনেকুৱা আমাৰ ইয়াত এনেকৈ সাংস্কৃতিক এটা সমাৰোহ হৈ আছে এইটো নাহো নেকি তো মই ক'লোঁ যে হাঁ ঠিক আছে মই যাম নিশ্চয় যাম কাৰণ এটা ভাল কণ্টেণ্ট আৰু ভাল এটা অনুষ্ঠান পাতিছে মই নিজেও চাব পাৰিম আৰু আপোনালোককো দেখুৱাব পাৰিম চ' সেইটো কাৰণে গৈ আছোঁ মই মাকৰি তো এতিয়া গৈ থাকোঁ আমি আৰু আহি আমি পাইছোঁ বৰ্তমান আমাৰ গোবিন্দপুৰ ৰোড চ' এবাৰ ভিউটো চাওক না আপোনালোকে ইমান ধুনীয়া ইমান মজাৰ ভিউ ৰাইট ছাইডে আমাৰ পঞ্চৰত্ন পাহাৰ আৰু ইফালে পথাৰ মাজেদি ৰাস্তা মানে কি ক'ম আমাৰ গোৱালপাৰাখন সঁচাই বহুত ধুনীয়া আপোনালোকে সকলোৱে আহক গোৱালপাৰাত ভিজিট কৰক এবাৰ নাই এবাৰ তো এয়াই হৈছে আমাৰ বিউটিফুল গোৱালপাৰা আৰু আপোনালোকক সেই গোৱালপাৰাৰ ধুনীয়া ভিউ দেখুৱাই দেখুৱাই আহি পাই গ'লোঁ মই মাকৰি চাৰিআলি তো এতিয়া ইয়াৰ পৰা সোমাই যাব লাগিব আৰু এইখনে হৈছে গেটখন চ' গাইজ আমি আহি পাই গ'লোঁ তো আহি ইয়াত এটা বস্তু ভাল লাগিছে ইয়াত আপোনালোকে পাৰ্কিং ফ্ৰী মানে ইয়াত পইচা দিব নালাগে পাৰ্কিং দিবৰ কাৰণে এতিয়া বেলেগ ফেষ্টিভেলবোৰ মই গৈছিলোঁ ডেজিং গৈছিলোঁ আৰু বেলেগ ফেষ্টিভেল গৈছিলোঁ তাত পাৰ্কিঙৰ কাৰণে পইচা লাগিছিলে বাট ইয়াত পাৰ্কিং নালাগে নমস্কাৰ মোৰ নাম বিজ্যোতি ৰেখা তোমালোকৰ মোৰ নাম শ্ৰী কৈলাশ আৰু তোমাৰ মোৰ নাম শ্ৰী তো আহি পেলাই ইহঁতি হুইচেল বজাই আছিলে তো ক'লে পাৰ্কিং তো মই পাৰ্কিং আমি কৈছোঁ পইচা কিমান লাগিব তো ক'লে যে পাৰ্কিং ফ্ৰী তো মোক এই বস্তুটো বহুতেই ভাল লাগিছে যিহেতু ফাৰ্ষ্ট টাইম মই কোনো ফেষ্টিভেললৈ আহি পেলাই পাৰ্কিং ফ্ৰী পাইছোঁ ভাল লাগিল যিহেতু পাৰ্কিং ফ্ৰী বুলি ক'লোঁ আপোনালোকেও আজিতো লাষ্ট থাকিল তো আজি লাষ্ট মই লেটকৈ আহিলোঁ আগতে আহিব লাগিছিল যিয়ে নহওক তো ভাল লাগিল তোমালোকক লগ পাই আৰু চ' এতিয়া ভিতৰত গৈ পেলাই বাকীখিনি আপোনালোক দেখুৱাই চ' বৰ্তমান মই আহি পাই গ'লোঁ আছোঁ আমাৰ গেটৰ সন্মুখত আৰু আজি মোৰ লগত আছে মোৰ লগৰ নিয়াজুল এণ্ড এছ এছ ব্লকছ আৰু নিৰুপম এই দুই ভাইটি চ' এতিয়া ভিতৰত গৈ আপোনালোকক ভালকৈ এক্সপ্ল'ৰ কৰি দেখুৱাই আছোঁ কি আছে কি নাই চ' লেটছ গ' চ' এইখনেই হৈছে এণ্ট্ৰি গেটখন খুব ধুনীয়াকৈ বাঁহেৰে বনাইছে আৰু লিখাই আছে ৰাভা হাছং সাংস্কৃতিক সময় 2021 আদৰিছোঁ নাচিৰিবা চ' এতিয়া ব'লক ভিতৰত যাওঁ চ' লাহে লাহে ভিতৰত সোমাইছোঁ আমি এইফালে কিবা চলি আছে চাগে যিয়ে নহওক আপোনালোকক দেখুৱাই দিছোঁ ভালকৈ তাৰপিছত গোটেইখিনি এক্সপ্লেইন কৰি কৈ দিম আপোনালোকে দেখা পাব এয়া হৈছে গেষ্ট হাউচ মানে ভি আই পি গেষ্ট হাউচ আৰু ইয়াৰ ৰাভা ভাষাত কোৱা হয় প্ৰাউ চকগীৰ নক তাত বৰ্ড এখন আছে তাত লিখা আছে আৰু মোৰ এইটো ছাইডে আছে ইয়াৰ ফালে এটা শ্বহীদ বেদী আছে শ্বহীদ বেদী চ' নাম হৈছে শিৱা ৰাচং খোপ তেওঁৰ স্মৰণত এইটো শ্বহীদ বেদী এটা ইয়াত বনাইছে শিৱা ৰাচং খোপ চ' আৰু এইটো ছাইডে গোটেই মানুহখিনি আছে এইফালে কিবা কোনোবা ব্যক্তিয়ে ভাষণ দি আছে ইয়াত আৰু এইফালে গোটেই মানুহখিনি বহি আছে বহুত ডাঙৰ এৰিয়া ভাল লাগিছে এতিয়া নেক্সট চাওঁ কি দেখুৱাব পাৰোঁ আপোনালোকক ইয়াততো মেলাও আছে তাত যাওঁ এতিয়া তাতো কিবা আছে নেকি দেখাওঁ আৰু যি যি দেখুৱাব পাৰোঁ আপোনালোকক গোটেইখিনি দেখুৱাম চ' ভিডিঅ'টো চাই দেখক বৰ্তমান আমি অকণমান ইচাইদি আহিছোঁ ইফালে মানে কি ইফালে চব দোকান আছে ইফালে কাপোৰ দোকান খুলিছে ইফালে কাপোৰ দোকান খুলিছে ইফালে পাণ তামোলৰ দোকান এফালে আমাৰ সকলোৰে ফেভৰেট জিলাপি বুন্দিয়া ভুজিয়া এভৰিথিং যি খোৱাৰ খাদ্য ইয়াত আছে এইখন খোৱাৰ হোটেল এইফালে এইবোৰ খোৱাৰ বস্তু ইফালে দুই এখন কাপোৰৰ দোকান আছে আৰু সিফালে এক্সিবিশ্যন এখন হৈ আছে তাত মই দেখা পাই আহিছোঁ তো এতিয়া তাত যাওঁ বলক সেয়া দেখুৱাব আপোনালোকক চ' ইয়াতে হৈ আছে এক্সিবিশ্যনখন আৰু ইয়াত লিখা আছে টুনুক দাম মানে ৰাভা ভাষাত মেবি টুনুক দাম কোৱা হয় বলক এতিয়া ভিতৰত যাওঁ আৰু ভিতৰত সোমাই আহি ৰাহিত ছাইডে আপোনালোকে দেখা পাব এয়া আমাৰ ৰাভাসকলৰ তেওঁলোকৰ কালচাৰেল কিবা এনেকুৱা সঁজুলি হাতে বনোৱা কিছুমান বাদ্যযন্ত্ৰ আছে ইয়াত এইখিনি
ফুটি আছে, এইবোৰ কিবা ঢাল চাল আছে। তো আৰু ইফালে ইফালে কিবা মূৰ্তি বনাইছে, এইবোৰ বাঁহেৰে কাঠেৰে এনেকৈ মূৰ্তি বনাইছে। বগলী আছে, ঘৰিয়াল আছে, সৰু সৰু ঢেৰ কিবা কিবা ডাইনছৰ, ঘোঁৰা, মানুহৰ মূৰ্তি এইবোৰ সব বনাইছে, কাঠেৰে বনাইছে মেবি। আৰু পাহৰো আছে কিছুমান। আৰু এইখিনিয়ে দেখুৱাৰ পাছত এইফালে আছে এয়া ফুলৰ পুলি, এইবোৰ গোটেই ফুলৰ পুলি আছে। আৰু এইটো ছাইডে আছে পেইণ্টিংছ, এইবোৰ গোটেই পেইণ্টিং মানুহ এজনে আঁকিছে। এতিয়া এই মনালিছা পেইণ্টিং আপোনালোক দেখুৱাই দিছোঁ, এইটো মোক বহুত আচৰিত লাগিলে আপোনালোক, মই দেখুৱাই দিছোঁ ভালকৈ। আচলতে এই পেইণ্টিংটো আঁকিছিলে ইটালিয়ান আৰ্টিষ্ট লিওনাৰ্দ' ডা ভিঞ্চিয়ে, কিন্তু ইয়াত এই দাদাজনে আঁকিছে আৰু একদম মানে একজেক্ট সেনেকুৱাই লাগিছে। এই আপোনালোকে ইয়াত গম পাইছে নে গম নাপাওঁ, কিন্তু ৰিয়েলত দেখিলে সেনেকুৱাই লাগিব। যোন ছাইডে আপুনি যাব এই পেইণ্টিংটো আপোনালোকে আপোনালোকে চাই থাকে। চ' ভাল লাগিছে বহুত মোৰ এইটো। আৰু এই দাদাজনৰ লগত এতিয়া কথা পাতোঁ এই পেইণ্টিংছখিনি যোনে আঁকিছে। চ' এতিয়া এই আৰ্টখিনি যোনে আঁকিছে মানে মানে দাদাজন আছে, দাদা আপোনাৰ নাম মহেন্দ্ৰ ৰাভা। মহেন্দ্ৰ ৰাভা, মই উত্তৰ পাৰ মানে বঙাইগাঁও ডিষ্ট্ৰিক্ট গৰাপা মানে কি গাঁওখন নাম খেৰপুলি, কি ক'লে গাঁওখন নাম খেৰপুলি, খেৰপুলি। আৰু দাদা আপুনি কিমান দিনৰ পৰা এই ছবি আঁকিছে? মোৰ ছবিটো হবি সৰুৰ পৰা আঁকো, সৰুৰ পৰা আঁকো। আৰু যিবোৰ ফটো ইয়াত আছে মোৰ 99ৰ ফটো আৰম্ভ আৰম্ভ 1999 নাট্য সন্মিলনত মই হেৰি কৰোঁ, অংশগ্ৰহণ কৰোঁ। তাৰপৰা গোটেই বাবুল কৰি আছোঁ আৰু, য'ত য'ত সভা সমিতি হয় মোক ইনভাইট কৰি মই যাওঁ। আপুনিতো এতিয়া এতিয়ালৈকে এনেই কিমান কেইখন এক্সিবিশ্যন ঘূৰিছে? গোটেই অসমততো ঘূৰিছে চাগে? গোটেই অসমত, ইফালে তামোলপুৰ, গুৱাহাটী, তাৰপিছত ইফালে ধুবুৰীলৈকে। ধুবুৰীলৈকে এনেই বঙাইগাঁওটো আৰু কেতিয়াৰ পৰা গৈ আছে মানে এক্সিবিশ্যন বোৰ? আপুনি প্ৰথম 99 পৰা ষ্টাৰ্ট কৰিছে, তাতে মই ভাল বঁটা পাওঁ মানে আপোনাৰ ছবি নাট্য সন্মিলনত। নাট্য সন্মিলন আপোনাৰ ছবি যে আঁকিছে আপুনি, আপুনি এনে ছবি কেতিয়াৰ পৰা আঁকিছে একদম ফাৰ্ষ্ট? মানে ফাৰ্ষ্ট মইতো সৰুৰ পৰা স্কুল আপোনাৰ এনেই আকৌ এতিয়াতো আহি পেইণ্টিং কৰিছোঁ কিবা। এনেই কিমান বছৰ বছৰ হ'ল আপোনাৰ ছবি অঁকা এতিয়ালৈকে? মানে 45 বছৰৰ পৰা আপুনি ছবি আঁকি আছে? আঁকি আছোঁ, এইটো মোৰ হবি। আৰু মই হেৰি অলপ প্ৰাইভেট স্কুলবিলাকত টিচাৰ কৰোঁ, ড্ৰয়িং টিচাৰ, মেৰিজ ফেমিলি স্কুল, ছেণ্ট জেভিয়াৰ, শংকৰদেৱ জাতীয় বিদ্যালয়। ভাল লাগিল দাদাৰ লগত কথা পাতি। আৰু দাদাই ক'লে দাদাৰ নিজৰ আৰ্ট স্কুলো আছে, আমাৰ গোৱালপাৰাতো আছে, যোগীসভাতো আছে। তো মই দাদাৰ কণ্টেক্ট নাম্বাৰটো আৰু দাদাৰ নামটো মই দি দিম আপোনালোকে, যদি কোনোবা আপোনাৰ ল'ৰা ছোৱালীক যদি আৰ্ট শিকাব খুজি আছে, দাদাৰো স্কুল আছে, শিকাব পাৰিব। মই ডেছক্ৰিপশ্যনত লিংকটো কণ্টেক্ট নাম্বাৰো দি দিম, আপোনালোকে যদি ইচ্ছা কৰে আপোনালোকে ফোন কৰি পেলাই দাদাক জনাই দিম। এইটো বহু বছৰ পাছত আৰু লগ পাইছোঁ। হয় হাই, আমাৰ বিনী ভাই, একদম হাই। তো আমি লগৰে হয়, আমি স্কুলত পঢ়োঁতে একেলগে পঢ়িছিলোঁ। তো একচুৱেলি ইয়ে মোক আজি ৰাতিপুৱা ফোন কৰিছে যে আমাৰ ইয়াত এনেকৈ এনেকৈ ফেষ্টিভেল এটা হৈ আছে, তো তই আহ ব্লগ এটা বনা। ভাল লাগিল, এই মজা লাগিছে আহি পেলাই ফেষ্টিভেলটো কাৰণে। এ ভাই থেংক ইউ, সকলোৱে কৈছোঁ ইয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবি, লাইক কৰিবি আৰু ভাই কমেণ্টো কৰিবি। একদম একদম একদম, থেংক ইউ থেংক ইউ। চ' লগৰটোক লগ ধৰিলোঁ। আৰু এতিয়া এইফালে আছে গোটেই কাপোৰৰ দোকান, এইফালে ৰাভাসকলৰ নিজা তেওঁলোকৰ সাজপাৰ যি আছে সেয়া এইফালে দোকান দিছে। আৰু এতিয়া আহিছোঁ মই ষ্টেজৰ ওচৰত, এতিয়া আমাৰ সাংস্কৃতিক সন্ধিয়া আৰম্ভ হৈছে। ষ্টেজখন বহুত ভাল লাগিছে, এবাৰ চাই লওক এৰিয়াটো। ইফালে মানুহখিনি বহি আছে, এইফালেও গোটেই মানুহ এনেকৈ ৰাউণ্ডকৈ গোটেই মানুহ, এইফালে পিছফালেও চেয়াৰ আছে, এইফালে বেক চাইডে লেফ্ট ৰাইট চাৰিওফালে এনেকৈ চেয়াৰ দি দিছে। চবে বহি একদম ধুনীয়াকৈ ফাংচনৰ মজাটো ল'ব পাৰিব। আৰু আজি ইয়াত আহি আছে দীক্ষুদা আৰু ময়ূৰ দত্ত, কিন্তু মই অলপ কামৰ কাৰণে যাব লাগিব। তো থকা হ'লে আপোনালোকক অলপ ফাংচনত দেখুৱাব পাৰিলোঁ হয়, কিন্তু উপায় নাই আৰু। চ' আমি যামেই আৰু এতিয়া লাহেকৈ। বৰ্তমান ইয়াত সৰু ৰাভা ছোৱালী এজনীয়ে বহুত ধুনীয়া গান গাই আছে, সেয়া আপোনালোকক কণ শুনোৱাই লৈছোঁ। গাইজ ওলালোঁ বাহিৰত, গোটেইখিনি দেখুৱালোঁ আপোনালোকক, যিমানখিনি দেখুৱাব পাৰিছিলোঁ। খুব ভাল লাগিল আহি পেলাই, বহুত ভালকৈ পাতিছে ফেষ্টিভেলটো। এইবাৰ ছেকেণ্ড টাইম হৈ আছে ইয়াত, লাষ্ট টাইম হৈছিলে, লাষ্ট টাইম মই গম পোৱা নাছিলোঁ, এইবাৰ গম পালোঁ। চ' আহিলোঁ, বনালোঁ ভিডিঅ'টো, ভাল লাগিলে বহুত।
আৰু আজি লাষ্ট ডে একচুৱেলি ভিডিওটো অলপ আগত বনাব লাগিছিল তেতিয়া আপোনালোকে আহিব পাৰিলে হয় কিন্তু ময়ে গম পোৱা নাছিলোঁ মই আজি গম পালোঁ চ' আজি লাষ্ট ডে আৰু যিহেতু ক'লোৱে আজি ৰাতি আহিব ময়ূৰ দত্ত আৰু দীক্ষু চ' ৰাতি ফাংচন আছে বাট ঘৰত যাব লাগিব অলপ প্ৰব্লেমৰ কাৰণে চ' ফাংচন চাব নোৱাৰিম সেইকাৰণে আপোনাক দেখুৱাব নোৱাৰিম চ' বিশেষ একো নকওঁ ইফ ইউ লাইক দ্য ভিডিঅ' দেন লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব ইফ ইউ আৰ নিউ অন মাই চেনেল আৰু লগতে নটিফিকেশ্যন বেলটো দবাই দিব যাতে মোৰ আহিবলৈকে ভিডিঅ' নটিফিকেশ্যন আপোনালোকে পাই থাকে চ' আজি ভিডিঅ'ত ইয়াতে সামৰণি মাৰিছোঁ লগ পাম নেক্সট ব্লগত বহুত টেক কেয়াৰ থেংক ইউ ৱিডাউট